নমস্কাৰ নিঘণ্ঠানী সকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ বাবে এটা খুব ভাল চাকৰি খবৰ লৈ আহিছোঁ। টাটা ষ্টীলৰ পৰা এডভাৰ্টাইজমেণ্ট প্ৰকাশিত হৈছে, বিভিন্ন ধৰণৰ পদ খালী হৈছে, লগতে বিভিন্ন ঠাইত খালী হৈছে, ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত পদ খালী হৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। মই আপোনালোকৰ অফিচিয়েল ধুনীয়াকৈ ৱেবছাইটত নি কেনেকৈ এপ্লাই কৰিব লাগে দেখুৱাই দিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, একেবাৰেই নাপাহৰিব, তেতিয়াহে গম পাব আপোনালোকে গোটেইখিনি প্ৰচেছ। গতিকে ইয়াত চাওক আপোনালোকে ক'ৰ পৰা প্ৰকাশিত হৈছে। টাটা গ্ৰুপ অফ ইণ্ডিয়াৰ পৰা প্ৰকাশিত হৈছে এই এডভাৰ্টাইজমেণ্টটো। লোকেশ্যনবিলাক ইয়াতে দি দিছে, বিভিন্ন ধৰণৰ ঠাইত আপোনালোকে চাকৰি কৰিব পাৰিব, লোকেশ্যনবোৰ দি দিছে। আৰু লগতে আপোনালোকে গুৱাহাটীটো পাৰিব, গুৱাহাটীটো আছে, মই আপোনালোকক দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগে গুৱাহাটীৰটো আপোনালোকে। গতিকে বিভিন্ন ঠাইত আছে পদ, আপোনালোকে বাহিৰত গৈ কৰিব বিচাৰিলেও চাকৰি বাহিৰত গৈ কৰিব পাৰিব। আৰু ইয়াতে পদবীবিলাকৰ নামবিলাকো দিয়া হৈছে, গতিকে ইয়াতে চাই লওঁ ঠাইবিলাকৰ কিমান কিমানখিনি ঠাইত আপোনালোকৰ পোষ্ট খালী হৈছে। ভাল চাকৰি হয় টাটা গ্ৰুপৰ পৰা প্ৰকাশিত এডভাৰ্টাইজমেণ্ট হয়, জেনিউন এডভাৰ্টাইজমেণ্ট হয়। আৰু আপোনালোকে এপ্লাই কৰাৰ আগতে ডিটেইল নটিফিকেশ্যনখন এবাৰ তেওঁলোকৰ ৱেবছাইটত গৈ চাই ল'ব পাৰিব, তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এটা কথা আপোনালোকক মই জনাই দিওঁ, চাকৰিৰ ক্ষেত্ৰত কোনোবাই আপোনালোকক মানি ডিমাণ্ড কৰিলে বা পইচা বিচাৰিলে আপোনালোকে সেইটো পে' নকৰিব। গতিকে মোড অফ এপ্লাই হ'ব অনলাইন মোডত এপ্লাই হ'ব। এলিজিবিলিটিৰ ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, মেল ফিমেল বোথ এপ্লাই কৰিব পাৰিব। আৰু এজ লিমিটৰ ক্ষেত্ৰত 18 ইয়াৰ্ছৰ এভ'ভ হ'ব লাগিব বুলি কৈছে। চেলেৰীৰ ক্ষেত্ৰত আপোনালোকৰ টাটা গ্ৰুপৰ পৰা ভাল চেলেৰিয়ে প্ৰদান কৰিব, প্ৰত্যেক পোষ্ট অনুযায়ী চেলেৰিবিলাক ভাল চেলেৰিয়ে হ'ব। ইণ্টাৰভিউ বেচিছত আপোনালোকৰ চিলেকশ্যনটো হ'ব বুলি উল্লেখ কৰা হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে গ্ৰেজুৱেটৰ পৰা, ডিপ্ল'মাৰ পৰা, বিটেকৰ পৰা, এম বি এৰ পৰা বিভিন্ন ধৰণৰ পদবীৰ বাবে বিভিন্ন ধৰণৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ দ্বাৰা আপোনালোকৰ চিলেকশ্যনটো হ'ব বুলি উল্লেখ কৰিছে। আৰু এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত নীল হ'ব, এপ্লিকেশ্যন ফিজ নালাগে, এপ্লাই কৰিব পাৰিব। গতিকে এপ্লাই ডেট আৰম্ভ হৈ গৈছে। এতিয়া আহক মই আপোনালোকক অফিচিয়েল এডভাৰ্টাইজমেণ্টটো দেখুৱাই, অফিচিয়েল ৱেবছাইটত নি কেনেকৈ এপ্লাই কৰিব লাগে এবাৰ দেখুৱাই দিওঁ। এয়া মই আপোনালোকক লৈ আনিছোঁ টাটা ষ্টীলৰ এডভাৰ্টাইজমেণ্টৰ ক্ষেত্ৰত লৈ আনিছোঁ। মই আপোনালোকক গুৱাহাটীৰ ক্ষেত্ৰত আপোনালোকক দেখুৱাই দিম বুলি উল্লেখ কৰিছিলোঁ, গতিকে ইয়াতে আপোনালোকক মই গুৱাহাটীৰ ক্ষেত্ৰত দেখুৱাই দি আছোঁ কেনেকৈ এপ্লাই কৰিব লাগিব। ইয়াতে চাওক মেনেজাৰ চেলছ এণ্ড বিডিন নে, ইয়াতে লোকেশ্যনটো আপোনালোকে চাই ল'ব পাৰিব, গুৱাহাটী লোকেশ্যনটো গুৱাহাটী আছে। আৰু আপোনালোকে যদি ফ্ৰেছাৰ হয় তেতিয়াহ'লে ফ্ৰেছাৰৰ ক্ষেত্ৰতো এক্সপিৰিয়েঞ্চত গৈ আপোনালোকে জিৰ'ত ক্লিক কৰিব, ইয়াতে চিলেক্ট কৰিব পাৰি, ইয়াতে লোকেশ্যন ইয়াতে চিলেক্ট কৰিব পাৰি। গোটেইখিনি এক্সপিৰিয়েঞ্চত গৈ জিৰ'ত মাৰি দিলে আপোনালোকৰ ফ্ৰেছাৰৰ কাৰণে যিমানখিনি পোষ্ট ওলাইছে নতুন গোটেইখিনি ওলাই যাব। গতিকে ইয়াতে আপোনালোকে ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এটা পেজ খোল খাব, আপোনালোকে ইয়াতে চাই ল'ব পাৰিব মেনেজাৰ চেলছ এণ্ড বি ডি। ইয়াতে আপোনালোকে লোকেশ্যনটো চাই ল'ব পাৰিব, আৰু এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে কি কি লাগিব সেইখিনি পঢ়ি চাব পাৰিব। আৰু তাৰপিছত আপোনালোকে ডেছক্ৰিপশ্যন দিছে, জবৰ ডেছক্ৰিপশ্যন কেনেকুৱা ধৰণৰ কাম হ'ব কি হ'ব গোটেইখিনি আপোনালোকে এবাৰ চাই ল'ব পাৰিব, চাই লৈ উঠি পঢ়ি লৈ উঠি তাৰপিছত আপোনালোকে যদি বিচাৰে এপ্লাই কৰিবৰ কাৰণে তেতিয়াহ'লে এপ্লাইত ক্লিক কৰি দিব। এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ লগ ইন আহি যাব ইমেইল আইডি, গতিকে আপোনালোকে সেইটো ইমেইল এড্ৰেছ দি কেনে লগ ইন কৰি ল'ব, লগ ইন কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে। গতিকে আপোনালোকে এপ্লাই কৰিব বিচাৰিলে এপ্লাই কৰি ল'ব পাৰিব চাকৰিটো। আজি ভিডিঅ'ত ইমানখিনি আছিল, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিলে শ্বেয়াৰ কৰিব, একেবাৰে নাপাহৰিব। গতিকে আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।